Hi guys, welcome to my channel. কি খবৰ সকলোৰে আশা কৰিছো সকলো ভালে আছে। মই আনতে নতুন ভিডিও হলে পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনালো। আজি এটি নতুন ভিডিও আৰম্ভ কৰিবলৈ লৈছো। এতিয়া ওলাইছো যাবলৈ বজাৰলৈ, অলপ বজাৰ আছে, ঘৰুৱা বজাৰ, সেইখিনি কৰি আনো। আৰু আজি হৈছে পবিত্ৰ ধনতেৰাছ। ধনতেৰাছ উপলক্ষে সকলোকে শুভেচ্ছা জনাইছো। সকলোৱে হয়তো পালন নকৰে ধনতেৰাছ, কিছু সংখ্যক মানুহে পালন কৰে। গতিকে যেটিকে আজি লক্ষ্মী আৰু গণেশৰ পূজা কৰা হয়, ময়ো বজাৰলৈ যাওঁ। এটা সাধাৰণ মানুহে কিনিব পৰা সৰু সৰু বস্তু দুটা কিনি লৈ আহোঁ, আৰু অকণমান ঘৰুৱা বজাৰো আছে, সেইখিনিও কৰোঁ। সকলোৱে চাই থাকিব, চাই শেষত জনাবলৈ নাপাহৰিব কেনেকুৱা পায়। এতিয়া ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ, তেতিয়া বলক এতিয়া আৰম্ভ কৰোঁ। এইফালে ধুনু আছে। হাই হাই। সি নাথাকে, তাক থৈ যাম বুলি ভাবিছিলোঁ, কিন্তু নাথাকে, লগত যায়, সেইকাৰণে লৈছোঁ। আৰু বজাৰৰ পৰা আহি পালোঁ, আহি পাই পাকঘৰত সোমাইছোঁ। এতিয়া বনাই আছোঁ ভাত। এয়া ভাজি বহাই দিছোঁ, বেঙেনা আৰু আলু ভাজি, দাইল হৈ গ'ল। এতিয়া লৈছোঁ চাহ খাবলৈ, চাহ লৈছোঁ, ধুনুৰ গাখীৰ। খাই লওঁ, লোৱা বহি লোৱা, আমি চাহ খাই লওঁ, তাৰপিছত আকৌ লগ পাইছোঁ। আকৌ এতিয়া পাকঘৰতে লগ পাইছোঁ, ভাত পানী খাই আজৰি হ'লোঁ। এতিয়া আবেলি সময়, আৰু এতিয়া ভাবিছোঁ মই লাড়ু বনাওঁ। নাৰিকল আৰু চেনি এইখিনি মই সানি থৈ দিছিলোঁ। নাৰিকল চেনিখিনি ধুনীয়াকৈ গলি গৈছে, গলি যোৱাৰ পৰা মই লৈছোঁ নাৰিকল আৰু চুজিৰে বনাম। মই 1 কাপ চুজি লৈছোঁ। চুজিখিনি প্ৰথমে ভাজি লওঁ মই কেৰাহীখনত। কেৰাহীখন এইফালে পাতি দিছোঁ, কেৰাহীখন গৰম হৈছে ধুনীয়াকৈ, আৰু চুজিখিনি দি দিলোঁ। এতিয়া ভালকৈ চুজিখিনি ভাজি লওঁ। চুজিখিনি অকণমান ৰঙচুৱা পৰাকৈ ভাজি ল'ব লাগিব। আৰু একেখন কেৰাহীতে মই নাৰিকলখিনিও ভাজি লওঁ। মোৰ নাৰিকলখিনি ভজা হৈ গ'ল, ধুনীয়াকৈ ভজা হৈছে। আৰু এতিয়া অলপ অলপকৈ চুজি দিম, ভাজি থোৱা চুজি অলপ অলপ দি গোটেইখিনি একেলগে নিদিওঁ, মিলাই ল'ব লাগিব কিমানখিনি লাগে। এইখিনি মিহলাই লোৱা হৈছে, আৰু অলপ আছে, এইখিনি চুজিও মই একেলগে দি দিলোঁ, গোটেইখিনি দিলোঁ। এতিয়া চুজি আৰু নাৰিকলখিনিও অলপ টাইম ভালকৈ ভাজি ল'ব লাগিব। এতিয়া চুজিখিনিও ভজা হৈ গ'ল, মই নমাই লওঁ থাল এখনত। এই থালখনতে নমাই লৈছোঁ। এতিয়া ঠাণ্ডা নোহোৱাৰ আগতে বনাই ল'ব লাগিব। বনাবলৈ লৈছোঁ। এয়া কাপটোত অকণমান গাখীৰ লৈছোঁ, অলপ বেছিকৈ ভজা হ'ল মোৰ। মোৰ লাড়ুকেইটা বনোৱা হৈ গ'ল, কিবাকৈ বনাইছোঁ দেই, এইকেইটা হৈ গ'ল। এইবিলাক খোৱা মানুহ দুটা খালে খোৱা লৈছে নাই? তিনিটা খাইছ? খোৱা লৈছে? এতিয়া হ'ল গধূলি সময়, যেতিকে আজি ধনতেৰাছ আছিলে। ধনতেৰাছৰ কাৰণে মই দুটা সৰু সৰু বস্তু আনিছিলোঁ, আৰু সেই দুটা বস্তু মই চাকি লগাই দি ধুনীয়াকৈ পূজা কৰোঁ। 4:30 বজাৰ পৰা পূজাৰ সময় আছিলে। আৰু আমাৰ ঘৰত এইফালে দেৱালী লাগি গৈছে অলপ অলপ। ভিতৰত আমি দি থৈ দিছোঁ লাইটকেইটা, দেৱালীৰ দিনা উলিয়াই নিব লাগিব, বাহিৰত দিম। কেনেকৈ সজাব পাৰোঁ চাম। আৰু আজি মই আনিলোঁ, কি আনিছোঁ দেখুৱাই দিছোঁ। আৰু আনিছোঁ এয়া ঝাৰু আনিলোঁ দুডাল, আৰু কি আনিছোঁ দেখুৱাইছোঁ, সৰু সৰু দুটা বস্তু, সকলোৰে কিনিব পৰা বস্তু দুটা আনিলোঁ। এটাকে এতিয়া চাকি লগাই দিওঁ ধুনীয়াকৈ।
ইফালে অফিচৰ পৰা আহোঁতে এয়া শাক আনিলে, লাই শাক। ৰাতিটো খাব নোৱাৰি, নিয়ৰত দি থ'ব লাগিব। উলিয়াই থ'লোঁ সেইবাবে। ধনিয়াও দিছে লগত। এতিয়া বনাইছোঁ চাহ। চাহ উতলিছে, গধূলি চাহ। গধূলি চাহ বাকি ল'লোঁ কাপকেইটাত। আৰু এয়া লৈছোঁ বন বিস্কিট লগত। ধুনুৱে নাখাই চাহ, আমি তিনিজনে খাম, গতিকে ল'লোঁ। গধূলি চাহ খাই উঠিলোঁ আৰু এতিয়া ভাত বনাবলৈ আহিছোঁ। ভাত বনাম। এয়া পালেং শাক আৰু ধনিয়া ধুনীয়াকৈ ধুই বাছি দিলে, মায়ে দিছে, শাহু মায়ে। এইখিনি চাটনি বনাব লাগিব। আৰু এইফালে বিলাহী, পিঁয়াজ এয়া কাটি ৰাখিছোঁ মই। চয়াবিন, আলু, বিলাহী এনেকৈ চব্জি বনাম। আৰু দাইল বনাম, মিক্স দাইল। এয়া চয়াবিন তিয়াই ৰাখিছোঁ আৰু মিক্স দাইল বনাম। এতিয়া বনাবলৈ আহিছোঁ পাকঘৰলৈ। বনাই আছোঁ। চয়াবিন, আলু, বিলাহী ভাজি আছোঁ। পালেং শাক আৰু ধনিয়া চাটনিখিনি বনাই লওঁ। ৰাতিৰ ভাত সাজ ৰেডি হৈ গ'ল। এয়া লৈছোঁ মই পাপৰ পুৰিলোঁ, আৰু এইখিনি হৈছে চাটনি, পালেং শাক আৰু ধনিয়া চাটনি। এয়া দাইল, আৰু এইখন ধুনুৰ থাল, এইখন হৈছে হাজবেণ্ডৰ। এতিয়া ভাত পানী খাই উঠিলোঁ, আৰু আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ। যদি ভিডিঅ'টি চাই ভাল পালে তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব। চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা বেল আইকনটো অল কৰি দিব। তেতিয়া মোৰ আহিব লগা সকলো ভিডিঅ' আপোনালোকে সময়মতে পাই থাকিব। তেনেহ'লে আজিলৈ আহিছোঁ, বাই বাই।